হনুমান চালিচা। জয় জয় হনুমান সৰ্বগুণাধাৰ, তেওঁৰ গুণগান কৰিব কি সাধ্য আমাৰ। নিজ গুণগান তুমি কৰা নিজে কীৰ্তন, পৱনৰ পুত্ৰ তুমি অঞ্জনাৰ নন্দন। মাতৃৰ কোলাৰ পৰা তুমি যেতিয়া দেখিলা, উদয়ৰ বাবে সূৰ্যদেৱে পূবে ভুমুকি মাৰিলা। ধৰিবৰ ইচ্ছা তোমাৰ মনত জাগিলে, উচাত মাৰি তেওঁক ধৰিব খুজিলে। তোমাক দেখি সূৰ্যদেৱ ভয়ত কম্পমান, ইন্দ্ৰৰ ওচৰত গৈ বিচাৰে পৰিত্ৰাণ। ইন্দ্ৰদেৱে হানে বজ্ৰ হনুৰ ওপৰত, অচেতন হৈ হনু পৰে মাতৃৰ কোলাত। বিপদৰ গম পাই অতি শীঘ্ৰে আহি, সকলোকে ৰক্ষা কৰিলে পদ্মজুনি। দেৱ কাৰ্য সিদ্ধিৰ বাবে জন্ম হৈছে যাৰ, জাপ মাৰি যিজন হব সাগৰৰ পাৰ। হল মন্ত্ৰী তেওঁ শ্ৰী ৰামৰ দাস, প্ৰবল বিক্ৰমশালী কিষ্কিন্ধাত বাস। সাগৰ লংঘি সীতাৰ অন্বেষণ কৰে, লংকা দগ্ধ কৰি সীতাৰ সমাচাৰ আনে। মহাবীৰ সুপণ্ডিত তেওঁ বজৰংগী, কুমতিৰ ধ্বংসকাৰী সুমতিৰ সংগী। সোণৰ বৰণ দেহ ৰক্তাক্ত বসন, সুবৰ্ণ কুণ্ডল যাৰ কৰ্ণ আভৰণ। ৰাম জয় ধ্বজা শোভে বজ্ৰ সম হাতত, দুষ্টৰ শাস্তিৰ বাবে গদা শোভে কান্ধত। ভক্তিৰে বান্ধিলে তেওঁ ৰঘুনাথ ৰামক, ভক্তাধীন ভগৱান যে দেখুৱালে জগতক। ভক্ত শ্ৰেষ্ঠ বীৰ শ্ৰেষ্ঠ হল সীতাৰ বৰত, চাৰি যুগে অমৰ হল জগতত। ৰাৱণ তনয় আছিল মায়াধাৰী বৰ, হৰণ কৰিলে তেওঁ ৰাম লক্ষ্মণক। অহিৰে বধি যোনে শ্ৰীৰামক উদ্ধাৰে, তেওঁৰ বীৰত্ব কোনে বৰ্ণাব পাৰে। সীমাহীন কীৰ্তি কোনে বৰ্ণাব তেওঁৰ, নাৰদাদি মুনিয়ে নাপায় যাৰ পাৰ। তেওঁৰ ভক্তিত তুষ্ট দেৱ পঞ্চানন, সৰ্বদা তেওঁৰ চৰণত বন্দে ভক্তগণ। অতুলিত বলৱান হৈ ত্ৰিজগতত, সদানন্দত মত্ত থাকে শ্ৰীৰাম নামত। গন্ধমাদন পৰ্বত আনি অৱহেলে, ৰামতকৈ ৰাম নাম শ্ৰেষ্ঠ প্ৰমাণিলে। 108 নীল পদ্ম ৰামক দিলে আনি, ৰামচন্দ্ৰ ইয়াৰে পূজিব ভৱানী। মই অতি মূঢ় নাই কোনো জ্ঞান,
নিজ গুণে হৃদয় পদ্মত হুয়া অধিষ্ঠান। না পালে তোমার কৃপা হে কৃপাময়, ধর্ম কর্ম কাম মুখ সকলো বৃথা যায়। যার নাম অদ্ভুত প্রেত দৈত্য দানব গণ, প্রাণর ভয় দূরে দূরে করে পলায়ন। গ্রহ শ্রেষ্ঠ শনিরাজ গুণে বহজার, গ্রহ দুখ না থাকে নাম ললে তেওর। ৰোগ শোক পাপ তাপ যাৰ নামে হৰে, সেই ভক্তৰ ভক্তিৰ বৌক হৃদয় মাজে। দুষ্ট কদমন কৰা শিষ্ট কপালন, অনাথৰ গতি দাতা পৱন নন্দন। সাধনাও ভক্তি তত্ত্ব যাৰ সৰ্বজ্ঞাত, সেই হনুপদ মনত ৰাখিবা সতত। তেওঁৰে কৃপাতে অষ্ট সিদ্ধি লাভ হয়, বিধি সিদ্ধি সকলো তেওঁৰ দ্বাৰা হয়। বাঞ্ছা কল্পতৰু ভক্তাধীন ভগৱান, ত্ৰিলোকত যিজনে ইয়াক কৰিলে প্ৰমাণ। ৰাম নাম গোৱা সদা ৰাম নাম সাৰ, ৰাম নাম বিনে ভৱত সকলো অসাৰ। ৰাম কৃপা লোভি যিজন হ'ল অমৰ, সেই হনুৰ কৃপাৰ বাবে হোৱাহে তৎপৰ। ৰাম সীতাক বুকু ফালি দেখুৱালে যিজনে, চৰণত মতি ৰাখো সদায় যেন তেওঁৰে। সেই বীৰৰ যদি কৃপা উদয় নহয়, কলি যুগত মানুহৰ গতি নোহোৱা হয়। যিজনে লাভ কৰে তেওঁৰ কৰুণা, জগতত সকলো পায় সেই ভক্ত জনা। ভক্ত ভগৱন্তৰ নাম জপে যিজনে, দেহাৰ অন্তত স্থান পায় বিষ্ণুৰ চৰণে। এই পবিত্ৰ নাম নকৰা হেলা, অল্প আয়ু কলি যুগত ভজা এই বেলা। তাৰক ব্ৰহ্ম ৰাম নাম হয় যি ঠাইত, ছদ্মবেশে মহাবীৰ থাকে সেই ঠাইত। আশীৰ্বাদ কৰি শেষত পৱন নন্দনে, গমন কৰে নিজ স্থানে মহানন্দে। মহাবীৰ ৰূপে তুমি ত্ৰিভুৱন খ্যাত, অসংখ্য প্ৰণাম তোমাৰ দুই চৰণত। বিশ্ব ব্ৰহ্মাণ্ডত তোমাৰ নাই যে তুলনা, কৰ জোৰে কৰো প্ৰভু তোমাৰ বন্দনা। হনুমান চালিচা যিজনে পঢ়ে শুনে, ত্ৰিভুৱনত পাপে তেওঁক স্পৰ্শ নকৰে। ভক্তি ভাৱে এই চালিচা যিজনে পঢ়িব, ৰোগ শোক দুখ তেওঁৰ বেচে গুচিব। হনুমান চালিচা শেষ ভৈল চন্দত, এই অভাগিনী গাওঁ মনৰ আনন্দত।